মই পম্পী, আকৌ এবাৰ আপোনালোকক মোৰ চেনেললৈ আদৰণি জনাইছোঁ। তো আজি মই বহুত এক্সাইটেড হৈ আছোঁ, বহুত ভাল লাগি আছে আৰু মনটো। কিহৰ কাৰণে আপোনালোকক কৈ দিওঁ, আজি মানে মই এটা ফ্লিপকাৰ্টত মোবাইল অৰ্ডাৰ দিছোঁ, মোবাইলটো মানে আহি আছে দোকানলৈকে আহিব আমাৰ। তো মই বহুত হেপ্পী আৰু পুৰা ফূৰ্তি লাগি আছে, বেয়া ফূৰ্তি লাগি আছে, অলপ অলপ কিবা অলপমান ভয় ভয়ো ভাৱ হৈ আছে, কাৰণ আজিকালি মানে এনেকৈ বহুত পাইছোঁ আৰু, মানে চাবোন আহে কিবা আহে মোবাইলৰ সলনি, মোৰ বা কি হয় অলপ ভয় ভয়ো ভাৱ হৈ আছে। তো আপোনালোকক ভিডিঅ'টো মই দেখাম মোৰ মোবাইলে আহে নে চাবোনে আহে, আপোনালোকে সেইকলৈকে চাই থাকিব আৰু এনজয় কৰক মোৰ লগতে। মোৰ হেপ্পী হৈ আছোঁ, আপোনালোকেও হেপ্পী হৈ থাকক। তো ব'লক এতিয়া যাওঁ, এই যাব ওলাইছোঁ দোকানত, আহি আছোঁ, চেৰিয়েই নামি আছোঁ। তো দোকানলৈকে যাই কিনে আপোনালোকক দেখাই আছোঁ। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি মোৰ মোবাইল আহি গ'ল, এয়া চাওঁ, এয়া মোবাইল আহি গ'ল মোৰ ফাইনেলি। এয়া এতিয়া মই ইয়াক আনবক্সিং কৰি আপোনালোকক দেখাই আছোঁ, ভিতৰত কি আছে চাই লওঁ, মই এতিয়ালৈকে চোৱা নাই, চাই লওঁ, তাৰপিছত আপোনালোকক দেখাই দিওঁ, চাই থাকক। অ' ফ্ৰেণ্ডছ, এয়া আহি গ'ল, এতিয়া মই ইয়াক আনবক্সিং, এয়া দোকান, আমাৰ দোকানখন, দোকানত মই আনবক্সিং কৰিম, আপোনালোকে চাই থাকক। এয়া চুৰি তুৰি লৈ লৈছোঁ আনবক্সিং কৰাৰ কাৰণে, এইটো ইয়াতে কাটি দিলোঁ, এয়া কাটি দিছোঁ, স্যামসাং গেলেক্সি F62। তো এতিয়া ইয়ার ভিতরত কি আছে আনবক্সিং করে আপনারা দেখাই আছো, মোবাইলে আছে নাকি কি আছে না জানো আর ভগবান, মোবাইলে থাকে যে আর। তো ইয়াক সাইড করে দিল, ইয়াতে রাখি দিছো, এটা চাই লো কি আছে। এয়া চাওক কি, হেমা হেমা চাবোন দি দিছে, অ' মাই গড, ইমান পইচা কি হ'ব এতিয়া। আৰু এয়া চাওক, অকল চাৰ্জাৰ, এইটো চাৰ্জাৰ, এইটো কিন্তু আৰু চাৰ্জাৰ দি দিছে, আৰু বাকী একো নাই, আৰু খুব হেমা চাবোন দিছে, ইচ ৰাম। আৰু ইয়াতে কি আছে চাই লওঁ ৰ'ব, হৈছে একো নাই, ক'বাৰ চবাৰো একো নাই, আনব লগা অৱস্থা হ'ব মোৰ এতিয়া, ইমান পইচা ফেমা চাবোন অৱস্থা, চাওকচোন এই দি পঠাইছে কি যে হ'ব। আপোনালোকক মই পুৰা কাষ্টমাৰ আহি গৈছিলে, সেইটো কাৰণে অলপমান ভিডিঅ'টো বন্ধ কৰি দিলোঁ। তো এইটো আপোনালোকৰ অলপমান এনেই আৰু ধেমালি কৰিলোঁ, মোৰ এইটো বস্তু অহা নাই, মই ইয়াক আমাৰ দোকানতে, এয়া চাওক মই দেখাই দি আছোঁ, এয়া চাবোন, চাবোনৰ ইয়াৰ পৰা মই এপিচ ফেমা চাবোন আনি কিনে ইয়াতে দি দিছিলোঁ। অলৰেডি মই আগতে মানে দাদাজন অহাৰ লগে লগে মই আনবক্সিং কৰিছোঁ, কৰি কিনে চাইছোঁ, এয়া মোবাইলে আহিছে, দেখাই আছোঁ, তো মোবাইলে আহিছে, কোনো চাব নহা নাই, মই এনেই অলপ ধেমালি কৰিলোঁ আপোনালোকৰ লগত, তো বেয়া নাপাব ধেমালি কৰাৰ কাৰণে, আৰু ফ্লিপকাৰ্টো বেয়া নাপায় যে এনেই অলপমান ধেমালি কৰিলোঁ, এনেকৈ মানে বহুতৰে হৈছিলে, মই ভগৱানক ভাবি আছিলোঁ আৰু, মোৰ তাত তেনেকুৱা হোৱা নাই আৰু অলপ ধেমালি কৰিলোঁ। এইটো ফাইনেলি মোৰ এইটো মোবাইল, চাই লওক কেনেকুৱা লাগিলে, কালাৰটো ভাল লাগিছেনে আপোনালোকৰ, এই কালাৰ চব কালাৰটো ধুনীয়া ধুনীয়া, আৰু ভিডিঅ'বিলাক অলপমান ভাল হ'ব কোৱালিটিটো, কেমেৰা কেমেৰাটো চাইয়ে মানে মই লৈছোঁ, কেমেৰাটো ভাল কেমেৰা, মোৰ আগৰ পুৰণা কেমেৰাটো মানে সিমান ঠিক নহয়, সেইটো কাৰণে ভাল কেমেৰা লৈছোঁ এইবাৰ। তো ভাল পাব অলপমান ভিডিঅ' আগত কৰি ভিডিঅ'বিলাক চাই, তো আপোনালোকে চাব আৰু অলপ মৰম চৰম দিব ভিডিঅ'বিলাকত, আৰু শ্বেয়াৰো কৰিব ভিডিঅ'বিলাক, তো কেনেকুৱা লাগিছে মোবাইলটো জনাব, আৰু বেয়া নাপাব দিয়ক অলপমান মানে ধেমালি কৰিলোঁ এপিছৰ লগত।
তো বেয়া নাপাব অলপো চাই লওক স্যামসাংৰ F62 মানে সপোন এটা অলপমান পূৰণ হ'ল কিন্তু এইটো কোনো ধৰক ইউটিউবৰ বা সেইহৰ পৰা একো পইচা নহয় এইটো মোক গিফ্ট দিছে মোৰ ফ্ৰেণ্ড এজনে মোক গিফ্ট দিছে এইটো তো চাই থাকক এয়াই আৰু কি ক'ম বেয়া নাপাব দিয়ক ভিডিঅ'টো অলপমান মানে ধেমালি কৰিলোঁ মানে হেপ্পী আৰু বহুত দিনৰ মনত এনেকুৱা মোবাইল ল'ম আৰু অলপমান দামী ইমান দামী মোবাইল মই লৈয়ে পোৱা নাছিলোঁ ফাৰ্ষ্ট এইবাৰ ল'লোঁ তো যদি আপোনালোকৰ ভিডিঅ'টো মই এইখিনিতে এতিয়া শেষ কৰি দিওঁ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ আৰু মোবাইলটো মই এতিয়া মানে ইয়াত সেই টেম্পাৰ গ্লাছ লগাব লাগিব বেক কভাৰ লগাব লাগিব বহুতখিনি মোবাইলটোৰ কাম আছে আৰু মোবাইলটোৰ ছেটিংছ ছেটিংছ এইবিলাক মিলাব লাগিব এইটো মোবাইলৰ পৰা ইয়াতে চব সোমাব লাগিব বহুত কাম আছে মোবাইলটো তো এইখিনিও মই কৰি ল'ম এতিয়া তো আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি মোৰ চেনেলটোত আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তো আজিলৈ আহিছোঁ বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম ধুনীয়া অলপমান ধেমালি কৰিলোঁ আৰু তো বাই বাই মোবাইলটো নতুন মোবাইলৰ লগত বাই বাই নেক্সট ভিডিঅ'বিলাক আপোনালোকে ধুনীয়া ধুনীয়া ভিডিঅ' পাই থাকিব নতুন মোবাইলেৰে আৰু নতুন মোবাইলেৰে ভিডিঅ' বনাই এটা আপোনালোকক দেখাই দিম তো বাই